नमस्कार, मैं मिर्जा লুৎফুর ৰহমানে আমাৰ ইউটিউব চেনেল মিছাং ষ্টৰিছৰ প্ৰথমটো আলোচনা অনুষ্ঠানলৈ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। আলোচনা অনুষ্ঠানটি আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটি সৰু প্ৰতিবেদন আগবঢ়াইছোঁ। প্ৰতি বছৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষিত হোৱাৰ পিছ মুহূৰ্তৰ পৰাই আমাৰ ৰাজ্যখনত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হোৱা দেখা যায়। ৰাজ্যৰ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ মাজৰ পৰা সৰ্বোচ্চ নম্বৰেৰে স্থান দখল কৰাসকলক বিভিন্নজনে সম্বৰ্ধনা জনোৱাৰ পৰা আৰম্ভ কৰি সংবাদ মাধ্যমত ছাত্ৰ ছাত্ৰীসকলৰ সাক্ষাৎকাৰ প্ৰচাৰ হোৱালৈকে সঁচাকৈয়ে বৰ প্ৰেৰণামূলক দৃষ্টান্ত। ইয়াৰ লগে লগেই দৰিদ্ৰতাৰ চৰম অৱস্থাত বহু বাধা বিঘিনি নেওচি শিক্ষাৰ্থীৰে পাছ কৰাসকলৰ দুখ আৰু প্ৰাপ্তিৰ কাহিনীবোৰে সঁচাকৈয়ে মন চুই যায়। কিন্তু এইবোৰৰ ঠিক সমান্তৰালভাৱে ভাল নম্বৰ অৰ্জন কৰিব নোৱাৰা আৰু পৰীক্ষাত বিফল হোৱাসকলৰ আন এক ট্ৰেজেডিয়ে সাধাৰণতঃ সমাজৰ অৱজ্ঞাৰ তীক্ষ্ণ দৃষ্টিত মুখ লুকাই ফুৰে। যিটো ট্ৰেজেডিয়ে প্ৰায় সকলোৰে দৃষ্টিত বেয়া নামেৰে বদনামী হৈ দিন অতিবাহিত কৰিবলৈ বাধ্য। কিন্তু এই ক্ষেত্ৰত আমি আমাৰ দৃষ্টিভংগী কিছু সলাই পেলোৱাৰ প্ৰয়োজন আছে। পৰীক্ষাত ভাল ফলাফল প্ৰদৰ্শন কৰিব নোৱাৰাসকলৰ মনৰ কি অৱস্থা, তেওঁলোকে কি অনুভৱ কৰে তাকে জানিবলৈ আমি চেষ্টা কৰিছিলোঁ। ইয়াৰ উপৰি পৰীক্ষাত বিফল হোৱাসকলৰো আমি খবৰ লৈছোঁ। যিদৰে খবৰ লৈছোঁ আমাৰ অঞ্চলৰ শিক্ষাৰ্থীৰে মেট্ৰিক পাছ কৰা ছাত্ৰ ছাত্ৰীসকলৰ সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলৰ পৰৱৰ্তী সময়ছোৱাত কিছুমান ঘটনাই আমাৰ দৃষ্টি আকৰ্ষণ কৰিছে, আমাক পুনৰ ভাবিবলৈ বাধ্য কৰাইছে। সেয়ে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পটভূমিত আমি আমাৰ বৃহত্তৰ সুন্তলী অঞ্চলৰ শৈক্ষিক অৱস্থাৰ এক বিশ্লেষণাত্মক আলোচনা কৰাৰ বাবে একত্ৰিত হৈছোঁ। আৰম্ভণিতে পৰিচয় হৈ লৈছোঁ। আমাৰ সৈতে আছে ডক্টৰ জহিৰুল হক। নমস্কাৰ। ডক্টৰ জহিৰুল হক আমাৰ অঞ্চলৰ এগৰাকী উচ্চ শিক্ষিত যুৱক। তেখেতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া বিভাগত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰি গুৱাহাটী বিশ্ববিদ্যালয়তেই গৱেষণা কৰিছে, ডক্টৰেট ডিগ্ৰী লাভ কৰিছে আৰু বৰ্তমান তেখেত গোৱালপাৰা মহাবিদ্যালয়ৰ এগৰাকী সহকাৰী অধ্যাপক হিচাপে কৰ্মৰত। আৰু আমাৰ লগত আছে ৰেহনা চুলতানা। নমস্কাৰ। ৰেহনা চুলতানা আমাৰ অঞ্চলৰে এগৰাকী উচ্চ শিক্ষিতা যুৱতী। তাইও গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া বিভাগত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছে আৰু তাই বৰ্তমানে গুৱাহাটী বিশ্ববিদ্যালয়তেই গৱেষণা কৰি আছে। তাই লিখা মেলাৰ লগত জড়িত। ইতিমধ্যে তাইৰ চৰ চাপৰি লোকজীৱন আৰু ভাষা সংস্কৃতি নামেৰে এখনি গ্ৰন্থ প্ৰকাশ কৰি উলিয়াইছে আৰু তাই বৰ্তমান সামাজিক কামৰ লগত জড়িত। ইয়াৰ লগতে আমাৰ কেমেৰাত আছে আমিন নজমুল ইছলাম, ৰহমতুল্লাহ আৰু হাফিজুৰ ৰহমান। প্ৰিয় দৰ্শক, এতিয়া আমি মূল আলোচনালৈ আগবাঢ়িছোঁ। আমি যিহেতু সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পটভূমিতেই আমাৰ অঞ্চলৰ শৈক্ষিক অৱস্থাৰ কথা আলোচনা কৰিম বুলি কৈছোঁ। গতিকে মই প্ৰথমেই ডক্টৰ জহিৰুল হকৰ পৰা জানিব বিচাৰিম যে আমাৰ এই অঞ্চলৰ যিটো শিক্ষা ব্যৱস্থা আৰু এই যে যিটো সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষিত হ'ল, আৰু এই সম্পৰ্কে আপোনাৰ কি কথা? পোনপ্ৰথমে মই এইবছৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে অতি সুন্দৰকৈ কৃতকাৰ্য হ'ল, খুব ভাল ফলাফল প্ৰদান কৰিলে আৰু যিসকলে কৰিব নোৱাৰিলে আটাইলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ প্ৰচলিত সমাজ ব্যৱস্থাত মেট্ৰিক পৰীক্ষা বুলি কোৱাৰ লগে লগে মেট্ৰিক পৰীক্ষা আৰম্ভ হোৱাৰ পৰা মেট্ৰিকৰ ৰিজাল্ট দিয়ালৈকে এটা উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হয় আৰু সেই উদুলি মুদুলি পৰিৱেশৰ মাজত আমি এই পৰীক্ষাটোত আমাৰ সামাজিক ব্যৱস্থাপনা ইমান বেছি গুৰুত্ব প্ৰদান কৰে যে আমি ইয়াতকৈ জীৱনত ডাঙৰ ডাঙৰ পৰীক্ষাত কিন্তু
বহুত কমকৈ গুরুত্ব দিই। আর যার কারণ হয়েছে কি, এই মেট্রিকর ফলাফলে বিভিন্ন ধরনের ক্রিয়া প্রতিক্রিয়ার সৃষ্টি করে সমাজ, আর সেই ক্রিয়া প্রতিক্রিয়াবলে আমার সমাজখনক আগবাই লওয়ার ক্ষেত্রে যিমানখিনি অরিহণা থাকে তাতো বেশি মই ভাবো যে পাস পড়ে যাওয়ার ক্ষেত্রে বেশি মানে এই কার্যকলাপবলে আমাক আগবাই লই যায়। এটা কথা কিন্তু খুব লক্ষণীয় যে এই যে রিজাল্ট দিলে, এই রিজাল্টের পরবর্তী সময়ত আমি কিমান সচেতনভাবে আগবাড়ি লাগবে এই দিকটা কিন্তু খুব গুরুত্বপূর্ণ। এই সম্পর্কে আপনি কি এটা কি গুরুত্বপূর্ণ প্রশ্ন করেছে যে আমি মেট্রিক পরীক্ষা আরম্ভ হওয়া বা রিজাল্ট দিয়ার ক্ষেত্রে আমি যিমান সমাজে যিমান গুরুত্ব দিই তার পরবর্তী সময়ত আমার সেই ছাত্রছাত্রী বা সেই বন্ধু বান্ধবী সকলক লই পেলে কিন্তু আমি গুরুত্ব নিদি। মেট্রিকে মেট্রিক পরীক্ষাটা আমার জীবনের শেষ পরীক্ষা নহয়, জীবনের আরম্ভণিহে। এটা ঘর বনার ক্ষেত্রে যেটা ঘরখনের ভেটি বনাব লাগে, আমার মেট্রিক পরীক্ষাটা খুব গুরুত্বপূর্ণ নির্মাণ কার্যর ভেটি বলে আমি অভিহিত করব। গতি এই শেষ বলে আমি ভাবি লোক নালে, আর এই শেষ বলে ভাবি পেলায় আমার দায়িত্ব শেষ বলে ভাবি লই পেলায় কোথাও নামভর্তি করাই দি পেলায় ছাত্রছাত্রীর জীবন লই পেলায় খেলা করার আমার কোনো প্রয়োজন নাই। প্রিয় দর্শক, আমি ইতিমধ্যে কইছো যে কিছুমান দিশ আমার দৃষ্টিগোচর হয়েছে যব আসলতেই আলোচনা করার প্রয়োজন, কিন্তু সততেই আলোচনা সেব নহয়। এবার মই রেহনা সুলতানের ওসব যাব বিচাৰিছো। সাধারণতে ভাল ফলাফল প্রদর্শন করা সকলের প্রতি যিমান গুরুত্ব দিয়া হয় আমার সমাজ বিশেষকে, তার বিপরীতে সাধারণ রিজাল্ট করা সকলের কিন্তু সিমান গুরুত্ব দিয়া নহয়। এই সম্পর্কে আপনার কি মতামত? প্রথমতে মই আমার এই সুন্দরী অঞ্চলের পৰা আৰু তার লগতে সমগ্র রাজ্য জুড়ে যখন ছাত্রছাত্রীয় এইবার পরীক্ষাত কৃতকার্যতা দেখাব পাৰিছে বা যখন আশানুরূপ কৃতকার্যতা দেখাব পৰা নাই বা যখন অকৃতকার্য হয়েছে, এই সকল ছাত্রছাত্রীকে মোর ফলের আন্তরিক ধন্যবাদ জ্ঞাপন করছো আর শুভেচ্ছা জ্ঞাপন করছো, যাতে যখন ছাত্রছাত্রী এবার ভাল ফলাফল দেখাব পৰা নাই সেই সকলের প্রতি এটাই অনুরোধ যে জীবনের এইটাই শেষ পরীক্ষা নহয়, এইটো জাস্ট আরম্ভণিহে, আর পরবর্তী সময় ইয়াতকে ভাল ফলাফল যাতে লাভ করে কৃতকার্যতা দেখাব পাৰে তার কারণে মই আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন করছো। এতিয়া আপনি যে প্রশ্ন করেছে সেই মূল প্রশ্ন উত্তরে আইছো। অলপ আগতে জহুরুল হক ডাঙরে একটা কথা কই গেছে যে এই মেট্রিক পরীক্ষার আগত বা পিছত আমার সমাজত কেনকা একটা উৎসবমুখর পরিবেশ সৃষ্টি হয়, আর এইটিয়ে সমাজত যিমান ইতিবাচক প্রভাব পেলায় তাতকৈ বেশি কিন্তু নেতিবাচক প্রভাব পেলায়। জীবনের বিভিন্ন পর্যায়ত বিভিন্ন পরীক্ষা থাকে, আর সেই পর্যায়বোৰত বা সেই বিষয়বোৰত কিন্তু ইমান গুরুত্ব দিয়া দেখা না যায়। কিন্তু মই এই বস্তুটো মোৰ মাইণ্ডত স্ট্রাইক করে যে এইটো মেট্রিক পরীক্ষাত কিয় ইমান গুরুত্ব দিয়া দেখা যায়। মই ভাবো যে হয়তো ছাত্রছাত্রী এজনে প্রথমবারের বাবে বোর্ড এক্সামত অবতীর্ণ হয়, সেই কারণে সাগে ইমান গুরুত্ব দিয়া হয়, আর এটিও আমার সমাজ ব্যবস্থা একটা পরম্পরার দরে হয়ে গেছে। আর এটি এরকম নয় যে খালি মেট্রিক পরীক্ষার আগত এরকম উৎসবমুখী পরিবেশ সৃষ্টি হয়, দেখা যায় যে পরীক্ষার পাশত যেটা ফলাফল দিয়ে তিনি আক নতুনকে সেই একটা দুই মুদ্রি একটা পরিবেশ একটা উৎসবমুখী পরিবেশ সৃষ্টি হয়। তো মূর ব্যক্তিগত অনুভব এটিয়ে যে যখন ভাল ফলাফল দেখাব পাৰিছে আমি অভিনন্দন জানাতো আমার এই দায়িত্ব, আর পরবর্তী সময়ত সেই আর আগবাড়ি যাবর কারণে অনুপ্রেরণা যোগায়। কিন্তু সমান্তরালভাবে যখন ভাল ফলাফল দেখাব পৰা নাই, আশানুরূপ ফলাফল দেখাব পৰা নাই, বা যখন ছাত্রছাত্রীয় অকৃতকার্যতা দেখাইছে, আমি ওসর যাওয়া উচিত। কিনা আমার সংবাদ মাধ্যমের বন্ধু বান্ধবকে মই অনুরোধ করম যে আপনাদেরকে অকল যখন ভাল ফলাফল দেখাব পাৰিছে সেই সকলের ওসর নগৈ সমান্তরালভাবে এই সকল ছাত্রছাত্রীর ওসর অহাটো জরুরি, আর এই আপনাদের দায়িত্ব। এই বস্তুয়ে মানসিক যন্ত্রণা বা যে মানসিক যে হতাশা সেই হতাশাটা দূর করার কারণে কিছু পরিমাণে হলেও সহায় করব। আর এই যে মেট্রিক পরীক্ষার পাশত আমি মানে বিভিন্ন ঠাইরপর উদ্বেগজনক খবর আহে যে অমুকত অমুক ছাত্রছাত্রী সুইসাইড করেছে, আত্মহত্যা করেছে, মই ভাবো যে যখন ছাত্রছাত্রীয় ভাল ফলাফল দেখাব পৰা নাই সেই সকলের ওসর যদি আমি যদি গই দুই একটা অনুপ্রেরণামূলক কথা কও, যদি সাহস দিও এই কথাখিনি বুঝাও যে এইটো জাস্ট আরম্ভণি, ইয়ার পাছত আর বহুত সময় আছে, পরবর্তী পর্যায়ত যে পরীক্ষা হব সেইটোহে আসলে বেশি গুরুত্বপূর্ণ। এই কথাটো যেতিয়া আমি বুঝাব পারিম তেতিয়া হয়তো এই ক্ষেত্রে বহুত পরিমাণে সকাহ পাব, সাহস পাব আর অনুপ্রেরণা পাব। মই জহুরুল হকের ওসর যাব বিচাৰিছো। আমি যেহেতু
এই বিষয়টো গুরুত্ব দিছো আৰু সেই কাৰণে দৰ্শকসকলক মই কৈ থৈছো যে মই আৰু ডক্টৰ জহিৰ হকে আমি কেইবাটাও বিফল হোৱা ছাত্ৰ-ছাত্ৰীৰ ওচৰলৈ গৈছিলোঁ। আমাৰ অভিজ্ঞতাখিনি ভাল নহয় যিহেতু আপুনি দেখিলে আপোনাৰ কেনেকুৱা ধৰণৰ তেওঁলোকৰ অৱস্থা স্থিতিটো ভাল নহয়। তো এই দিশটো আপুনি অলপ আলোচনা কৰক। এতিয়া কথাটো হৈছে কি, আমি এইবাৰ ৰিজাল্ট দিয়াৰ পিছত আৰু বিভিন্ন ঘৰলৈ গৈছিলোঁ, ভাল ৰিজাল্ট কৰা ছেকেণ্ড ডিভিজন পোৱা হয় বা থাৰ্ড ডিভিজন পোৱা ফেল কৰা গৈছিলোঁ, ফেল কৰা অভিভাৱকৰ ঘৰত আমি গৈছোঁ। তো গৈছিলোঁ, আমাৰ সামাজিক ব্যৱস্থাপনাৰ ক'ৰবাত যেন অলপ পৰিৱৰ্তন কৰাৰ সময় আহি পৰিছিল, যে আমি এখন ঘৰলৈ গ'লোঁ আৰু সেইখন ঘৰত এগৰাকী ছোৱালী ফেল কৰিছে, ফেল কৰিছে আৰু ফেল কৰাৰ পিছত গোটেই অভিভাৱক অভিভাৱিকা নাইবা আপোনাৰ শিক্ষাগুৰুসকলে সকলোৱে যেন তাইক মানসিকভাৱে অলপ হেঁচা দি থৈছে আৰু আমাক দেখাৰ লগে লগে আমাৰ পৰা পলোৱাবৰ কাৰণে যত্ন কৰিছে, যত্ন কৰিছে। আৰু তেতিয়া আমি বহুত কষ্ট কৰি পেলাই ছোৱালীগৰাকীক আমি আমাৰ ওচৰত আনিছিলোঁ। বহুত সময়ত তাইৰ লগত আমি সাধাৰণভাৱে কথা বতৰা পাতি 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 এটা সময়ত আধা ঘণ্টামান পিছত তাই কিন্তু সুন্দৰকৈ ক'ব পাৰিছে যে ছাৰ মই মাত্ৰ 3 ছাবজেক্টত ফেইল কৰিছোঁ, সেয়া গণিতত মই পাছ কৰিছোঁ, বিজ্ঞানত মই পাছ কৰিছোঁ, মই ইংৰাজী আৰবী আৰু ছ'চিয়েলতহে ফেইল কৰিছোঁ, গতিকে মই ভালকৈ পঢ়িলে পাছ কৰিব পাৰিম। গতিকে তাইক যে মানসিকভাৱে আমি অলপ সকাহ দিব পাৰিছোঁ, মই ভাবোঁ যে এতিয়া মই জহিৰুল বা আপুনি মিৰ্জা লুৎফৰ ৰহমান বা ৰেহানা এনেকৈ আমি হাজাৰজনে য'ত য'ত এনেকুৱা অৱস্থা হয় সেই অৱস্থাবোৰৰ বুজ ল'ব লাগে। আমি কেৱল কোনোবাই ভাল ফলাফল প্ৰদৰ্শন কৰিছে কৰাৰ লগে লগে আমি ৰাজনৈতিক নেতা আন কোনোবাই কোনোবা শিক্ষাগুৰু ইত্যাদি সকলোৱে গৈ পেলাই গামোচা পিন্ধাই পেলাই আমি বাহ বাহ ল'বৰ কাৰণে আগবাঢ়ি যাওঁ। সেই বাহ বাহ লোৱাৰ সলনি আমাৰ সমাজ ব্যৱস্থাটোত ক'ৰবাত যদি ঘূণে ধৰিছে, সেই ঘূণে ধৰাখিনিও কিন্তু আমাৰ শুধৰাই লৈ পেলাই সমাজখনক আগুৱাই লৈ যোৱাৰ কিন্তু আমাৰ দায়িত্ব আছে, পবিত্ৰ কৰ্তব্য আছে। আৰু ফেইলটো হ'ল ফাৰ্ষ্ট এটেম ইন লাৰ্ণিং, তেওঁ শিক্ষাৰ ক্ষেত্ৰত প্ৰথম কিবা এটা এটেম্প লৈছে, গতিকে সেইটোক আমি এনেকুৱাকৈ স্বীকৃতি দিব নালাগে যে এই এই ল'ৰা বা এই ছোৱালীজনী একোৱেই কৰিব নোৱাৰিব। আমাৰ মানসিকতাৰ পৰিৱৰ্তন কৰিবলৈ এতিয়া প্ৰস্তুত হ'ব লাগিব আৰু সেই মানসিকতা যেতিয়া পৰিৱৰ্তন হ'ব, মই ভাবোঁ যে সমাজত এই যে থাৰ্ড ডিভিজন পোৱা বা ফেইল কৰা ছাত্ৰ ছাত্ৰীক আমাৰ কাৰণে বোজা নহয়, তেওঁলোকে আমাৰ কাৰণে সম্পদ হ'ব, বিপদ কেতিয়াও হ'ব নোৱাৰে। আৰু যদি আমি আমাৰ মানসিকতাৰ পৰিৱৰ্তন নকৰি পেলাই আমি কনজাৰ্ভেটিভ মাইণ্ডেড হৈ পেলাই যদি সেই একঘেয়ামী চিন্তা চৰ্চা আমি ধৰি ৰাখোঁ, তেতিয়াহ'লে এই এই যে ল'ৰা ছোৱালী যিবোৰ আত্মহত্যা কৰে, যিবোৰে পঢ়া শুনা বাদ দি পেলাই কোনোবা ছোৱালীক বিয়া দি দিয়ে অভিভাৱকে, কোনোবাই বোলে গুৱাহাটী বা চহৰলৈকে কাম কৰিব যায়, সেইবোৰ বাঢ়ি থাকিব, আমাৰ নিৰক্ষৰতাৰ হাৰ কিন্তু বাঢ়িব। কোনোবাজন ছাত্ৰই ভাল ফলাফল প্ৰদৰ্শন কৰিব নোৱাৰিলে তাৰমানে তেওঁৰ বহুত কাৰণ থাকিব পাৰে। সেই কাৰণবোৰ আমি বিশ্লেষণ কৰিবৰ সময় হ'ল। আমি কেৱল বাতানুকূল কোঠাত বহি পেলাই আমি সেই ফেইল কৰা ছাত্ৰ ছাত্ৰী, থাৰ্ড ডিভিজন পোৱা ছাত্ৰ ছাত্ৰী কেৱল সমালোচনা কৰিলেই নহ'ব, তেওঁলোকে কিয় ফেইল কৰিল, কিয় থাৰ্ড ডিভিজন পালে, সেই কাৰণবোৰ আমি কিন্তু এতিয়া বিশ্লেষণ বা আমি আলোচনাৰ মাধ্যমলৈকে আনিবৰ সময় হৈ পৰিল। আৰু তেনেকুৱা কৰিলে মই ভাবিম নিশ্চয় আমাৰ সমাজৰ পৰা এই যে আমি যাক বিপদ বুলি ভাবি আছো সেয়া সম্পদলৈ পৰিণত হ'ব আৰু সেয়া একোজন মানৱ সম্পদ সৃষ্টি হৈ পেলাই আমাৰ সমাজখন নিশ্চয় ক'ৰবাত নিকা কৰিব, পৰিষ্কাৰ কৰিব, সমাজখন সংস্কাৰ কৰিব বুলি মই নিশ্চিতভাৱে মই ধাৰণা পোষণ কৰোঁ। পুনৰ মই ৰেহানাৰ ওচৰলৈ আহিব বিচাৰিছোঁ। আপুনি আত্মহত্যাৰ প্ৰসংগটো আনিছিলে, দেখা যায় যে আত্মহত্যা কেৱল পৰীক্ষাত ফেইল কৰাসকলেই নকৰে। এইবাৰ এটা বাতৰি আমি পাইছোঁ যে ফাৰ্ষ্ট ডিভিজন পোৱাৰ পিছতো কিন্তু আত্মহত্যা কৰিছে এগৰাকী ছোৱালী। গতিকে এই আত্মহত্যা কৰাৰ কাৰণবোৰ কি আচলতে? একদম একজেক্টলি, এইটো খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন। হয়, আচলতে এই যে মেট্ৰিক পৰীক্ষাৰ পাছত যে এটা আত্মহত্যা কৰাৰ যিটো ট্ৰেণ্ড, সেইটো দেখা যায় যে অন্যান্য পৰীক্ষাৰ পাছত কিন্তু সেইটো ইমান এটা বেছি নহয়, কিন্তু মেট্ৰিক পৰীক্ষাৰ সময়ত এই যিটো আত্মহত্যাৰ ট্ৰেণ্ডটো এইটো ইমান ব্যাপকীয়, এই কথাটো মই ভাবি থাকোঁ। মই মোৰ অনুভৱে এইটো কথাই কয় যে এগৰাকী ছাত্ৰ বা এগৰাকী ছাত্ৰীৰ ওপৰত শিক্ষানুষ্ঠানৰ পৰা হওক, তেওঁ যদি অকণমান ক্লাছত যদি অলপমান ভাল মানে ভাল দক্ষতা আছে তেওঁৰ, তেওঁ কি কৰা হয় পৰিয়ালৰ ক্ষেত্ৰৰ পৰাই হওক বা শিক্ষানুষ্ঠানৰ পৰাই হওক, শিক্ষক শিক্ষয়িত্ৰীসকলকো তেওঁৰ ওপৰত এটা এক্সপেক্টেশ্যন থাকে, যে এটা আশা থাকে আৰু তেওঁক মানে এনেকুৱা এটা হেৰিত দিয়া হয় যে তুমি ভাল ফলাফল দেখাব লাগিব, তুমি আমাৰ সমাজৰ এটা ভৱিষ্যত, পৰিয়ালৰ ফালৰ পৰা সেই এক্সপেক্টেশ্যনটো থাকে আৰু খুব এটা প্ৰেচাৰাইজ কৰা হয়। তেওঁ এইটো মানসিক এটা হতাশাত ভোগে যে মোৰ ওপৰত যিমান এক্সপেক্টেশ্যন বা যিমান আশা আছে, মই পাছত বা ফলাফল যেতিয়া দিব মই সেই তেওঁলোকৰ আশা মই পূৰণ কৰিব পাৰিম নে নাই, নেতিবাচক এটা প্ৰভাৱ পেলায় পঢ়া শুনাৰ ক্ষেত্ৰত। মই ইণ্টাৰেষ্টিং কথা, মই নিজৰ পাৰ্চনেল মানে মোৰ ব্যক্তিগত অভিজ্ঞতা এটা মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ। মই তেতিয়া উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰী, তো মেট্ৰিক পৰীক্ষাৰ সময়ত আমাৰ ঘৰৰ পৰা ইমান এক্সপেক্টেশ্যন নাছিলে, জানেই মানে যে
ফার্স্ট ডিভিশন পাব তাতকে বেশি এক্সপেকটেশন নাই যেটা মই উচ্চতর মাধ্যমিকের ছাত্রী তেতিয়া বছরটোত মোৰ মগজুত সেই প্রশ্নটো বা সেই কথাটো অহা নাই পরীক্ষার দুই তিন মাস আগে আগে মোৰ মগজুত সোমাই পড়ে যে মই মেট্রিকত মই স্ট্যান্ড করব পারা নাই মই এবার হায়ার সেকেন্ডারি স্ট্যান্ড করে দেখো আর এই বস্তুটো আসলে আমার শিক্ষানুষ্ঠানের পর শিক্ষকে মোক কৈছিলে যে তুমি এবার স্ট্যান্ড করব লাগিব তারপর কি হল যেটা মই ভাবিলো যে এতিয়া দুই তিন মাস আছে বেশি সময় নাই এতিয়া যদি মই পরীক্ষা দিও এবার তেতিয়া মই স্ট্যান্ড করব নোৱাৰি তো এনেকুৱা এটা হেৰি আছে যেতিয়া আমি ইন্টারভিউবোৰ দেখো যেতিয়া এই সংবাদ মাধ্যমৰ পৰা যিসকল ছাত্রছাত্রীয়ে ভাল ফলাফল লাভ করে সেই সকলের যেতিয়া ইন্টারভিউ যাওয়া হয় তেওঁলোকক যেতিয়া প্রশ্ন করা হয় কিমান সময় পঢ়িছিল কিমান ঘন্টা পঢ়িছিল তেওঁলোকে কয় যে বছরের প্রথমের পৰা তেওঁলোকে দশ বারো ঘণ্টাকে চোদ্দ ঘণ্টাকে পঢ়িছিল তারপর এইটো মানে স্থান তেওঁলোকে দখল করেছে তো তেতিয়া মোৰ পরীক্ষা মাত্র দুমাহ আছে তো মই ভাবিলো যে এতিয়া যদি মই হাজারো চেষ্টা করো মই এতিয়া স্ট্যান্ড করব নোৱাৰো মই এটা সিদ্ধান্ত লৈ পেলালো যে মই অহা বছর পরীক্ষা দিম আর মই স্ট্যান্ড করে দেখুন এই যে মই মনত যে ভাবিছো একঘেয়ে সিদ্ধান্তটা হয়ে গেল মোৰ পরিয়ালের কথা ভাবা নাই কারো কথাই ভাবা নাই মই অকল মোৰ কথা ভাবিছো মই স্ট্যান্ড করে দেখুন আর মই ঘরের কোনো মানুষকে মই জানিব দিয়া নাই লুকা লুকায় মই তেতিয়া গল্প উপন্যাস পড়ো হোমেন বরগোহাঁই হিতেশ ডেকা কাঞ্চন বৰুৱাৰ এই সকলের উপন্যাস মানে গল্প সৈতাব্দ মালিকর গল্প ভবেন্দ্রনাথ শইকীয়ার গল্প মোৰ পাঠ্যক্রমের কিতাব আর লুকা লুকায় ঘরের মানুষক দেখুয়াই মই পড়ি থাকো তারপর এনেকে একমাস গল তারপর মই ভাবিলো আর মোৰ মনত এটা এটা মানে ওভার কনফিডেন্স যে মই যদি ভাবিছো মই ঘরের মানুষক মনাব পাৰিম সেখানে মই ঘরের মানুষ খুনাক খুড়ে মই জানিব দিয়া নাই যে মই এবার এনেকুৱা এটা সিদ্ধান্ত লৈছো তারপর কি হল ইন্টারেস্টিং কথা তেতিয়া পরীক্ষার মাত্র পঁচিশ দিন বাকি তো মই ভাবিলো যে এতিয়া মই ঘরের মানুষক জানাব লাগিব যে মই এটো সিদ্ধান্ত লৈছো যে মই এবার পরীক্ষা নিদিও কিন্তু মই ঘরত কবলৈ সাহস নাই মই কি করলো ঘরের মানুষকে চিঠি লিখিলো যেতিয়া চিঠিখন ঘরের মানুষে পালে ঘরত হাহাকার যে তাই কি ধরনের সিদ্ধান্ত ললে আর ঘরের মানুষের ভয় তাই কিবা বেয়া সংগত পড়েছে নাকি তাই তো এনেকুৱা ছাত্রী নহয় বা এনেকুৱা অকলে সিদ্ধান্ত লব পৰা তো তাই হেৰি হোৱা নাই তো তাই বেয়া সংগত পড়েছে নাকি এটা ঘরের মানুষের মাজত হাহাকার লাগিলে তারপর কি করলে মো ঘরের মানুষে প্রথমতে বুঝাব ধরলে মো নাই কোনো পধ্যে মোক মনাব নোৱাৰিলে তারপর মোক দাবি ধমকি নাই মোক কোনো পধ্যে মনাব নোৱাৰিলে মই সিদ্ধান্ত লৈ পেলাইছো তারপর আরিকাত হজরত আলী স্যার আৰু আৰু এগৰাকী মোৰ শিক্ষাগুৰু আছিলে মোৰ ঘৰৰ মানুহে তেওঁলোকক খবৰ দি কিনে ঘৰত লৈ আহিলে তো তেওঁলোকে যেতিয়া মোৰ ঘৰত আহি যায় মোক সুধিলে তোমাৰ কি সমস্যা কিহৰ কাৰণে তুমি এইটো সিদ্ধান্ত ল'লা তাৰপিছত মই মোৰ সিদ্ধান্তটো ক'লোঁ তেতিয়া তেওঁলোকে ক'লে মোৰ শিক্ষাগুৰুসকলে মোক এইটো কথা বুজালে যে তুমি এইবছৰ পৰীক্ষা দিয়া তেওঁলোকে সেই সকাহ দিলে মোক যে তুমি এইবছৰ পৰীক্ষা দিয়া তোমাৰ ৰিজাল্ট ভাল হয় বেয়া হয় তাত একো ফৰক নপৰে তুমি মাত্ৰ পৰীক্ষা দিয়া তুমি পৰীক্ষাত বহিব লাগিব যে মই মানে কান্দি কান্দি ক'লোঁ তেতিয়া যে নাই মই এতিয়া মাত্ৰ পঁচিছ দিন আছে মই কোনো পধ্যে মই এইবাৰ পৰীক্ষা দিব নোৱাৰিম মই এইবাৰ পৰীক্ষা দিলে মই মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পাইছোঁ কিন্তু এইবাৰ মই থাৰ্ড ডিভিজন পাম আৰু নহ'লে মই ফেইল কৰিম মই ফাৰ্ষ্ট ডিভিজনো নাপাওঁ তেতিয়া তেখেতসকলে মোক বুজালে তুমি পৰীক্ষাত জাষ্ট বহা তুমি পরীক্ষা বহা মাত্র তুমি ফার্স্ট ডিভিশন নাপালে হব তুমি থার্ড ডিভিশনত পাশ করলেও হব আর আমার দোয়া আছে তুমি পরীক্ষাত বহিলে ফার্স্ট ডিভিশন পাবা এই যে সাহসটো মানে আর যেতিয়ালৈকে মই সৈমান নহলো তেতিয়ালৈকে মোৰ ঘৰৰ পৰা উঠি অহা নাই মানে মান্তি কৰাহে এৰিছে তাৰপিছত মই ভাবিলো ঠিক আছে মই পঢ়িম তেতিয়া সমস্যাটো হল তেতিয়া মাত্র পঁচিশ দিন আর ছখন কাকত মই যদি এখন এখন কাকতত যদি সময় দিও মাত্র চারিদিনকে সময় পাও মোৰ লাগিল হাহাকার যে কেনেকে মই মানে কেনেকে মই সময় দিম তারপর মই ভাগ ভাগ করে ললো যে এখন পেপারত মই চারিদিনকে সময় দিম তেতিয়া আর মই আর একটা সিদ্ধান্ত ললো যে তো ছখন কাকত মই পাঁচখন কাকতের পরীক্ষা দিম তেতিয়া আর এটা দিন মই বেশিকে পাম সেই পাঁচদিনকে এটা এটা কাকত মই ভগাই ললো ভগাই লৈ কিনে আর সেইকেইটা দিন মই ডু অর ডাই মই দিনে রাতে পড়ি কিনে সেই মই স্ট্যান্ড করার মোৰ সেই চিন্তা মই বাদ দিলো কোনোমতে পাশ করব লাগে এইটো এটা মানসিকতা লৈ কিনে আর কোনো ধরনের প্রেসার নোলাকে মই সেইকেইটা দিন পঁচিশটা দিন মাত্র মই দিনে রাতে মই পড়া স্টার্ট করলো আর তারপর মই তেনেকে পরীক্ষা দিলো আর ফলাফল মানে 70% এটা হেৰি আছিলে তো সেইটোৱে কথাটো সেইটোৱে যে আসলতে এই বস্তুটো যে এটা এক্সপেকটেশন থাকে সেইটো নিজৰ ফালৰ পৰা আহিব পাৰে বা সেইটো পৰিয়ালৰ ফালৰ পৰা আহিব পাৰে সেইটো শিক্ষক শিক্ষয়িত্ৰীসকলৰ ফালৰ পৰা আহে বা সেইটো সমাজৰ ফালৰ পৰা আহিব পাৰে সেই এক্সপেকটেশ্যনটোৱে ছাত্ৰগৰাকীৰ মনত বা ছাত্ৰীগৰাকীৰ মনত এটা মানে ভয় এটাৰ এটা মানসিক চাপ আৰু এটা ভয় এটাৰ জন্ম দিয়ে যে সমাজত বা
পরিয়ালত মোৰ যেটো নাম আছে মই ভাল ছাত্র ভাল ছাত্রী হিসাবে যেটো মোৰ সুনাম আছে মই যদি ভাল ফলাফল দেখুৱাব নোৱাৰো সেই সুনামটো নোহোৱা হৈ যাব নেকি মোক বেয়া বুলি কোৱা আৰম্ভ কৰিব নেকি যিসকলে ভাল ফলাফল দেখুৱায় বা যিসকলে স্থান লাভ কৰে সেইসকলৰ ওচৰত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা হওক বা বিভিন্ন মানে সংবাদ মাধ্যমৰ পৰা হওক ব্যক্তিগতভাৱেও যায় অভিনন্দন জনায় বা গামোচা পিন্ধে বা ইণ্টাৰভিউ লয় তেতিয়া সেই ছাত্ৰগৰাকীৰ মনত বা ছাত্ৰীগৰাকীৰ মনত এটা মানে এক ধৰণৰ এটা হতাশা যে মই ভাল মই বিভিন্ন কাৰণত বিভিন্ন সমস্যাত ভুগি কিনে মই মানে আশানুৰূপ ফলাফল দেখুৱাব পৰা নাই সেইকাৰণে কোনো মোৰ ওচৰত নাহিলে তো সেই বস্তুটোৱে তেওঁক মানে মানসিকভাৱে খুব ক্ৰিয়া কৰা বুলি ভাবোঁ মই আৰু সেইকাৰণে চাগে তেওঁ সেই ছাত্ৰগৰাকী বা ছাত্ৰীগৰাকী এনেকুৱা এটা সিদ্ধান্ত ল'বৰ কাৰণে বাধ্য হয় মই ধন্যবাদ জনাইছোঁ ৰেহানা চুলতানাক আপুনি খুব সুন্দৰভাৱে এই কথাটো বিশ্লেষণ কৰিছে মই ডক্টৰ জহিৰুলহকৰ ওচৰলৈ যাব বিচাৰিছোঁ এই যে নম্বৰ ব্যৱস্থা যিটো আমাৰ সমাজত চলিত হৈ আছে নম্বৰ কম পালেই আপোনাৰ আপুনি ছাত্ৰই নহয় বা নম্বৰ কম পালে জীৱনত একোৱে কৰিব নোৱাৰি এই দিশটোক আপুনি কি ধৰণে বিশ্লেষণ কৰিব হয় জীৱনত যদি আমি চাকৰি বাকৰি বা আন কিছুমান ক্ষেত্ৰত আমাৰ নম্বৰৰ প্ৰয়োজন আছে নম্বৰৰ গুৰুত্ব আছে গুৰুত্বটো আমি নোহোৱা কৰিব নোৱাৰোঁ নম্বৰ লাগিব আমাক আমি ভাল কলেজত এডমিশ্যন ল'বৰ কাৰণেও নম্বৰ লাগিব ভাল চাকৰি এটা পাবৰ কাৰণেও নম্বৰ লাগিব কিন্তু সেই নম্বৰ সৰ্বোচ্চ চিন্তাটো আমি এৰি দিব লাগে আমাৰ হয় যেনেকৈ ফাৰ্ষ্ট ডিভিজনৰ ফাৰ্ষ্ট ডিভিজন পালেই যে মই নম্বৰটো বেছি পালেই যে ছাত্ৰজন ভাল হৈ গ'লোঁ মানুহজনো ভাল হৈ গ'লো হয় এই ধৰণৰ চিন্তা চৰ্চা আৰু এটা কথা যে ফাৰ্ষ্ট ডিভিজন পোৱাৰ পিছতো যে আত্মহত্যা কৰিবলৈ হয় মই এইবাৰ এইবাৰ ভাল নম্বৰ কোনটো এইবাৰ সেইটোৱে সেই কথাটো ক'ব গৈছোঁ এইবাৰ এগৰাকী ছোৱালীৰ ঘৰত আমি গৈছিলোঁ ছোৱালীগৰাকী 83% পাইছে হয় এখন ব্যক্তিগত বিদ্যালয়ৰ পৰা 83% পাইছে তাৰপিছতো তাই কিন্তু হতাশাত ভুগি আছে সুখী নহয় সুখী নহয় তাৰপিছত এতিয়া আমি কথা পাতিছিলোঁ তাই কৈছিলে যে নহয় ছাৰ আমি মই 83% পাইছোঁ মই ফাৰ্ষ্ট গাৰ্ল আছিলোঁ আৰু মোৰ তলৰ পৰে 86 বা তাতোকৈ ওপৰত নম্বৰ পাইছিলোঁ গতিকে মই কি কৰিম কি নকৰোঁ একো বুজি পোৱা নাই গতিকে এই যে 3-4-5 নম্বৰ শতাংশত নম্বৰৰ ব্যৱধানে তাইক যে মানসিকভাৱে একেবাৰে ভাগি পৰিছে তাই এই ধৰণৰ চিন্তা চৰ্চাবোৰ এৰিব লাগে এই যে ইতিমধ্যে আলোচনা হৈ থাকিল যে আপোনাৰ যে বেছিকৈ নম্বৰৰ ওপৰত বেছি গুৰুত্ব দি পেলাই বাকীবোৰ ক্ষেত্ৰত আমি কিন্তু আওকাণ কৰিছিলোঁ আৰু সেই নম্বৰৰ ওপৰত বেছি গুৰুত্ব দিয়াৰ লগে লগে কি হয় বহুত ছাত্ৰ ছাত্ৰীয়ে বা বহুত অভিভাৱক অভিভাৱিকাই কি কৰে যিকোনো প্ৰকাৰে সেয়া শুদ্ধ আৰু অশুদ্ধ প্ৰক্ৰিয়াৰে নম্বৰ আহৰণ কৰাৰ চিন্তাত লাগি যায় হয় আৰু সেই বস্তুটোৱে কি কৰি পেলাই আমাৰ গোটেই শিক্ষা ব্যৱস্থাটোকে কলংকিত কৰি পেলায় গতিকে নম্বৰক আমি গুৰুত্ব দিব লাগিব আৰু নম্বৰ পাবৰ কাৰণে ভালকৈ অধ্যয়ন কৰিব লাগিব হয় গতিকে যদি পোৱা নাই কোনোবা এটা পৰীক্ষাত 2 নম্বৰ কম পাইছোঁ সেইটো ডাঙৰ কথা নহয় পৰৱৰ্তী পৰ্যায়ত আমি কেনেকৈ বেছি নম্বৰ পাব পাৰোঁ কেনেকৈ বেছি নম্বৰ পাবৰ কাৰণে আমি আমাক গঢ়ি তুলিব পাৰোঁ সেইটো চেষ্টা কৰিব লাগিব ইয়াতে দুটামান নম্বৰ কম পালে যে মই লগে লগ ছুইচাইড কৰিম তেতিয়া মোৰ জীৱনটোৱে মই ধ্বংস কৰি পেলালোঁ মোৰ নম্বৰটো কি হ'ব এই ধৰণৰ কথা এই ক্ষেত্ৰত আৰু এটা কথা আমি অনুজ্ঞাব পাৰোঁ যে ছেকেণ্ড ডিভিজন বা থাৰ্ড ডিভিজন পোৱাসকলৰ যিটো অৱস্থা আমাৰ সমাজত তেওঁলোকক আচলতে আমি এক ধৰণৰ এলাগী কৰিয়ে থৈ দিওঁ তেওঁলোকৰ প্ৰতি আমাৰ সমাজখন কিমান সচেতন হোৱা দৰকাৰ তেওঁলোকতো আমাৰ সমাজৰ অংগ এতিয়া শুনক মই যদি থাৰ্ড ডিভিজন পাইছোঁ আৰু মোৰ ল'ৰাই ডক্টৰ হ'বই লাগিব বুলি মই চিন্তা চৰ্চাটো কৰোঁ বা ফাৰ্ষ্ট ডিভিজন পাবই লাগিব ষ্টেণ্ড কৰিব লাগিব যদি মই একেবাৰে একঘেয়ামী চিন্তা চৰ্চাবোৰ মই পোষণ কৰোঁ তেতিয়াহ'লে বিপদ মই কিন্তু থাৰ্ড ডিভিজন পাইছোঁ বা মই ফাৰ্ষ্ট যিটো পাইছোঁ গতিকে মোৰ ল'ৰা ষ্টেণ্ড কৰিব লাগিব এই ধৰণৰ চিন্তা চৰ্চাবোৰ আমাৰ সমাজত আছে আমি চিন্তা কৰিব লাগিব যে সেই ল'ৰাজনৰ সামৰ্থ্যতা কিমান তেওঁ কি পৰিৱেশত আছে তেওঁ কেনেকৈ অধ্যয়ন কৰিছে তেওঁ স্কুলত যাব পাৰিছে নে নাই তেওঁৰ কিবা বেমাৰ আজাৰ হৈছে নেকি ইত্যাদি বিভিন্ন কথাবোৰ আমি চিন্তা চৰ্চা কৰি পেলাই আমি তাৰপিছত তেওঁৰ ফলাফলৰ মান নিৰূপণ কৰিব লাগিব ফলাফলৰ মান নিৰূপণৰ কথা কৈছোঁ তেওঁ কি ফলাফল কৰিছে তাৰ মূল্যায়ন আমি কৰিব লাগিব আৰু তাৰ অন্তৰত কি কাৰণ আছে সেই কথাবোৰ চিন্তা চৰ্চা কৰি পেলাই আমি তেওঁক আমি সেৱা প্ৰতিপন্ন কৰিম নে তেওঁক আমি গামোচা পিন্ধাম সেই কথাটো কৰিব লাগিব কোনোবাই যদি তেওঁৰ মা বাপেকে ঠেলা চলায় বা ৰিক্সা চলায় তেওঁ যদি থাৰ্ড ডিভিজন পাইছে মই তেওঁক অভিনন্দন জনাম হয় কাৰণ তেওঁ খাবলৈ পোৱা নাই থাকিব পৰা নাই যেনেকুৱা পৰিৱেশ যেনে তেনে পৰিৱেশত থাকি পেলাই তেওঁ যে থাৰ্ড ডিভিজন পাইছে সেইটো আমাৰ কাৰণে বহুত আৰু সেই ল'ৰাটো যদি ভাল পৰিৱেশত থাকে সি নিশ্চয় ফাৰ্ষ্ট ডিভিজন পাব বা আন ভাল ৰিজাল্ট কৰিব পাৰিব গতিকে ভাল মানুহ হ'ব গতিকে আমাক লাগে মানুহ ভাল মানুহ লাগে দুটামান নম্বৰ বেছি পালেই যে তেওঁ ছাত্ৰ ভাল বুলি আমি অভিহিত কৰিলোঁ গতিকে তেওঁ যে সমাজত বহুত অৰিহণা যাব তেনেকুৱা চিন্তা চৰ্চা আমি দিব লাগিব আমাক সমাজত বহুত ভাল মানুহ লাগে আৰু ভাল মানুহৰ কাৰণে নম্বৰ লাগিব নম্বৰ নাপালেও কোনো কথা নাই যদি তেওঁ ভাল চৰিত্ৰ ভাল তেওঁৰ সমাজৰ লগত ভাল চাৰিওফালে যদি সমাজৰ সমস্যাৰ লগত তেওঁ অটোপটভাৱে জড়িত তেতিয়াহ'লে
আমি তেওঁক ভাল মানুহ বুলি কৈ পেলাই তেওঁক আগুৱাই লৈ যাব লাগিব। শিক্ষাগত অৰ্হতাকে আমি শেষ বুলি ভাবিব নালাগে, তাৰ আনুষংগিক যিবোৰ দৈহিক শাৰীৰিক মানসিক খেলা ধূলা নৃত্য গীত ইত্যাদি আন আন কিছুমান ক্ষেত্ৰত পাইকত নেকি আমি সেইবোৰকো গুৰুত্ব দিব লাগিব। গতিকে তেতিয়াই আল্টিমেটলি এই যে কেৱল শৈক্ষিকভাৱে মেট্ৰিকত ফেইল কৰিলে বা থাৰ্ড ডিভিজন পালে এই যে বেছি গুৰুত্ব আৰু কম গুৰুত্ব সেই বস্তু উঠি যাব, মানে এই প্ৰসংগত আৰু এটা প্ৰশ্ন মোৰ মনলৈ আহিছে, মই ৰেহানা চুলতানৰ ওচৰলৈ যাব বিচাৰিছোঁ। আমাৰ সমাজেও যেনেকৈ থাৰ্ড ডিভিজন বা ছেকেণ্ড ডিভিজন পোৱা ল'ৰা ছোৱালীক এলাগি কৰি থৈ দিয়ে, প্ৰচাৰ মাধ্যমেও কিন্তু এই ক্ষেত্ৰত হাত উজান দিয়া দেখা যায়। এই যে থাৰ্ড ডিভিজন বা ছেকেণ্ড ডিভিজন যিসকল কিন্তু আমাৰ সমাজৰ অংগ, তেওঁলোকৰ বিষয়ে কোনো বাতৰি প্ৰচাৰ নকৰে বা কৰিলেও সেয়া কিন্তু খুব গুৰুত্বপূৰ্ণ বাতৰি নহয়গৈ। এই প্ৰচাৰ মাধ্যমৰ এই দিশটোক আপুনি কি কি ধৰণে লৈছে? হয়, এইটো একদম খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন এটা। তো মই প্ৰথম আপোনাৰ প্ৰথম প্ৰশ্নৰ উত্তৰত ইয়াৰ সামান্য আভাস এটা দিছিলোঁ যে যিসকল ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰে বা যিসকলে ভাল ফলাফল দেখুৱায় বিভিন্ন ব্যক্তিগত ফালৰ পৰা হওক বা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ ফালৰ পৰা হওক বা বিশেষকৈ এই সংবাদ মাধ্যমৰ যিটো ভূমিকা, সংবাদ মাধ্যমৰ লোকসকলে লগাতকৈ বেছি এটা প্ৰচাৰ মানে সেইসকলৰ ওচৰত যাব, ঠিক আছে, অভিনন্দন জনোৱাটো তেওঁলোকৰ দায়িত্ব, পৰৱৰ্তী সময়ত তেওঁলোকক সাহস দিবৰ কাৰণে অনুপ্ৰেৰণা যোগাবৰ কাৰণে সেইটো অভিনন্দন জনোৱাটো আমাৰ দায়িত্ব, সেইটো সংবাদ মাধ্যমে এটা ভাল পদক্ষেপ, এটা গুৰুত্বপূৰ্ণ পদক্ষেপ লয়। কিন্তু সেইটো কেতিয়াবা বৰ অতিৰঞ্জিত ৰূপ এটা লয়। সংবাদ মাধ্যমৰ যিসকল বন্ধু বান্ধৱী আছে তেওঁলোকৰ প্ৰতি মোৰ এটা অনুৰোধ, তেওঁলোকৰ এইটো দায়িত্ব হোৱা উচিত যে যিসকলে ভাল ফলাফল দেখুৱাব পাৰিছে, যিসকলে স্থান লাভ কৰিছে, তেওঁলোকৰ ওচৰত যোৱাৰ সমান্তৰালভাৱে যিসকলে বিভিন্ন কাৰণত বিভিন্ন সমস্যাত তেওঁলোকে ভাল ফলাফল দেখুৱাব পৰা নাই বা স্থান লাভ কৰা নাই বা আশানুৰূপ ফলাফল দেখুৱাব পৰা নাই অথবা কৃতকাৰ্যতা লাভ কৰিব পৰা নাই, সেইসকলৰ ওচৰত যোৱা উচিত আৰু তেওঁলোকৰ মূল সমস্যাবোৰ, তেওঁলোকে কি কি ধৰণৰ সমস্যাত ভুগিছে, কি সমস্যাত ভুগি কৰিলে তেওঁলোকে আশানুৰূপ ফলাফল দেখুৱাব পৰা নাই, তাত কি ধৰণে প্ৰতিবন্ধকতা তেওঁলোকে সন্মুখীন হৈছে, সেই সমস্যাবোৰ ওলাই অনাৰ চেষ্টা কৰিব লাগে, সেইবোৰ আমি পঢ়িয়াই চোৱাৰ প্ৰয়োজন আছে। আৰু মই ভাবোঁ যে যেতিয়া সংবাদ মাধ্যমৰ বন্ধুসকলে যেতিয়া এইসকল ছাত্ৰ ছাত্ৰীৰ ওচৰতো যাব তেতিয়া তেওঁলোকে এটা মনত এটা মনোবল পাব, সাহস পাব আৰু পৰৱৰ্তী সময়ত তেওঁলোকে ইয়াতকৈ বেছি ভাল কৰিবৰ কাৰণে এটা প্ৰেৰণা পাব, অনুপ্ৰেৰণা পাব। আৰু এইটো মই ভাবোঁ এইটো পাছৰ পৰ্যায়ত তেওঁলোকৰ গোটেই জীৱনটোৰ বাবে এটা ইতিবাচক এটা দিশ। প্ৰিয় দৰ্শক, আমি আৰম্ভণিতে কৈছিলোঁ যে আমাৰ এই বৃহত্তৰ সোণতলী অঞ্চলৰ শৈক্ষিক অৱস্থাৰ ওপৰত আমি আলোচনা কৰিম, সেইমতে আমি আগবাঢ়িছিলোঁ। এতিয়া আহি আহি আমি প্ৰায় অনুষ্ঠানৰ শেষ পৰ্যায়লৈ আহি পাইছোঁ। মই এইবাৰ পুনৰ ডক্টৰ জহিৰুলহকৰ ওচৰলৈ যাব বিচাৰিছোঁ। এই যে আমাৰ এই বৃহত্তৰ সোণতলী অঞ্চলৰ যিটো শিক্ষা ব্যৱস্থা, ইয়াৰ কেনেকুৱা ধৰণৰ সংস্কাৰৰ আচলতে প্ৰয়োজন আছে, আপুনি কিভাৱে এই সম্পৰ্ক কামৰূপ জিলাৰ ভিতৰত, গ্ৰাম্য জিলাৰ ভিতৰত সোণতলী সাংস্কৃতিক বা শৈক্ষিক দিশত খুব আগবঢ়া, তথাপিতো মই ক'ব লাগিব যে আমাৰ আৰু সচেতন হ'ব লাগিব, কাৰণ পৰিৱৰ্তনশীল সমাজ ব্যৱস্থাৰ লগত আমি খাপ খাবৰ কাৰণে আমি কিন্তু আমি মানসিকভাৱে পৰিৱৰ্তন হ'ব লাগিব। এতিয়া আমাৰ যি শিক্ষা ব্যৱস্থা চলি আছে, সেয়া চৰকাৰী হওক বেচৰকাৰী হওক, মই ভাল বেয়া সেই কথাবোৰ ক'বই নাযাওঁ, কিন্তু মই এটা বস্তু লক্ষ্য কৰিছোঁ যে আমি যেন ক'ৰবাত অসুস্থ প্ৰতিযোগিতাত নামি পৰিছোঁ, সেয়া ব্যক্তিগত বা ব্যক্তিগত বিদ্যালয় খুলি পেলাই হওক নাইবা ছাত্ৰ গোটোৱাৰ ক্ষেত্ৰতে হওক নাইবা আপোনাৰ অভিভাৱক আৰু অভিভাৱকৰ লগতে হওক, প্ৰতিযোগিতা সদায় সুস্থ হোৱাটো ভাল, আমি সদায় আবেগেৰে নহয় বিবেকেৰে পৰিচালিত হ'ব লাগে। কিন্তু মই লক্ষ্য কৰিছোঁ যে বহুত অভিভাৱক, বহুত ছাত্ৰ ছাত্ৰী, বহুত আমাৰ স্কুলৰ মানে মালিক বুলিয়ে কৈছোঁ, স্কুল খোলা যিসকল বন্ধুবৰ্গ, তেওঁলোকে যেন অসুস্থ প্ৰতিযোগিতাত নামি পৰিছে, ইজনৰ বদনাম সিজনে গাইছে, সিজনৰ বদনাম এনেকৈ গাইছে, গাই পেলাই কি হৈছে, আমি ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত জীৱনক লৈ পেলাই হেতালি খেলিছোঁ, সেই বস্তুটো মই পচন্দ নকৰোঁ। মই বিচাৰোঁ যে আমি আমাৰ ল'ৰা ছোৱালী বা আমাৰ ছাত্ৰ ছাত্ৰীক আমি য'তেই নপঢ়াওঁ কিয় এটা ভাল পৰিৱেশত আমি তেওঁলোকক এটা সুনাগৰিক কৰাৰ ক্ষেত্ৰত আমাৰ যি মানে কৰণীয় সেই কৰণীয়খিনি আমি কৰি যাব লাগিব। আমি বাৰে বাৰে চাব লাগিব আমাৰ সন্তানক মানুহ বনোৱা সেই কমাৰশালৰ কমাৰজন কেনেকুৱা, সেই বস্তুটো আমি নিৰূপণ বা আমি মানদণ্ড নিৰূপণ কৰিব লাগিব। তেওঁলোকে আমাৰ ল'ৰা ছোৱালীক ভাল বনাব, তেওঁলোকৰ ব্যক্তিগত জীৱন, তেওঁলোকৰ
শৈক্ষিক দক্ষতা বা অভিজ্ঞতা ইত্যাদির উপর আমি মন দিব লাগিব। নহলে সদায় এনেই যদে মধ্যে আমি লড়া ছোৱালীক যদি যতে ততে নাম লগাই দিও, তেতিয়াহলে কিন্তু আমার সেই সন্তানে যে ভবিষ্যতে আমার নাম রাখব, আমার দেশের নাম রাখব, মান রাখব, মই কিন্তু নাভাবো। গতি খুব সাবধান হওয়া ভাল। কেবল আজি সমাজখনত আমি চাব যে যি সমাজ ব্যবস্থা বা যি শিক্ষা ব্যবস্থা, এই শিক্ষা ব্যবস্থা আমাক কেবল ডাক্তর হওয়ার কারণে যেন আগবাই দিছে, সেই বস্তুটো মই সাপোর্ট করব নোৱাৰো। কারণ সমাজ সেবার কারণে বিভিন্ন বৃত্তি আছে, বিভিন্ন মানুষ লাগে, আমাক বিভিন্ন প্রকারের মানুষ লাগে। সকলে যদি আমি ডাক্তরেই হও, আমার এজন ভাল অধিবক্তা কত পাম, আমি এজন ভাল অধ্যাপক কত পাম, এজন ভাল কৃষক আমি কত পাম। গতি এই যে শিক্ষা ব্যবস্থা বা সমাজ ব্যবস্থা, এই যে একঘেয়ামী এটা বা এটা সংরক্ষণশীল মনোভাব, মই এই সংরক্ষণশীল মনোভাবক কেতিয়াও মই সাপোর্ট নকৰো বা মই সমর্থন নকৰো। মই ভাবো যে আজির সেই পরিবর্তনশীল সমাজ ব্যবস্থাত আমি পরিবর্তন হবর হল। আর আমার মানুষ, আমার ছাত্রছাত্রী, বিশেষকৈ সন্তুলীয় অঞ্চলের একটা সুনাম আছে চারিওফালে বিভিন্ন ক্ষেত্রে। গতি সেই সুনাম আমি রক্ষা করবর কারণে আমি কল ডাক্তরেই নহয়, আমি কল ব্যক্তিগতকরণ বা সরকারি বিদ্যালয়তে পড়ি এনেকা নহয়, আমি সময় সুযোগ আর সুবিধা মতে আমি নিজকে পরিবর্তন করি, পরিবর্তিত সমাজ ব্যবস্থার আমি আগবাড়ি কেনকে গিয়ে পেলায় বিশ্বর আমি কেনকে খোঁজ মিলাই পেলে আগবাড়ি যাব পারিম, তেনেকা মানসিকতা গড় দিব লাগবে। হয়, মই রেহনের ওসর আকৌ যাব বিচাৰিছো। এই যে ব্যক্তিগত খণ্ডৰ বিদ্যালয় আৰু চৰকাৰী বিদ্যালয়ত পঢ়াৰ যিটো কথা, এই সম্পৰ্কত আমাৰ অভিভাৱকসকলে এক ধৰণৰ সচেতনতা দেখায়, কিন্তু সেয়া কিন্তু পৰিপূৰ্ণ নহয় যেন মোৰ লাগে। কাৰণ ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহৰ যিটো প্ৰতিযোগিতাৰ কথা ডক্টৰ জহিৰুলহকে ক'লে, যে এটা অসুস্থ প্ৰতিযোগিতাৰ সৃষ্টি কৰি দিছে আমাৰ সমাজত, আৰু সেই প্ৰতিযোগিতাই আমাৰ অভিভাৱকসকলক কিন্তু চুই পাইছে, আমাৰ অভিভাৱকসকল তাৰ দ্বাৰা প্ৰভাৱিত। এই দিশটোক আপুনি কেনেকৈ লয়? এতিয়া কথাটো হ'ল যে ব্যক্তিগত অনুষ্ঠানত, শিক্ষানুষ্ঠানত পঢ়িলেহে যে এগৰাকী ছাত্ৰই ভাল ফলাফল লাভ কৰিব সেইটো কথা মই নাভাবোঁ। আচলতে শিক্ষানুষ্ঠানৰ যিটো কথা আহে, শিক্ষানুষ্ঠানত ভাল শিক্ষানুষ্ঠান এটা মানে দরকার, মানে প্রয়োজন। কিন্তু সেই শিক্ষানুষ্ঠানটো যে অকল ব্যক্তিগত শিক্ষানুষ্ঠান হব লাগিব, যেটো মানে খুব একটা খরচের দরকার, যেটো মানে যেকোনো শ্রেণীর অভিভাবকের কারণে সেইটো সম্ভব নহয়। আৰু গতিকে সেই বস্তুটো মানে আমাৰ অভিভাৱকসকলৰ এটা মানসিকতাত সেই বস্তুটো ক্ৰিয়া কৰি আছে, যে চৰকাৰী বিদ্যালয়ত পঢ়ালে ল'ৰা ছোৱালীয়ে ভাল ৰিজাল্ট কৰিব নোৱাৰে, ব্যক্তিগত বিদ্যালয়ত পঢ়ালেহে ভাল ফলাফল লাভ কৰিব পাৰিব। তো এইটো আচলতে এটা মিথ। আমি অভিভাৱক হিচাপে ল'ৰা ছোৱালীৰ প্ৰতি এটা দায়বদ্ধতা থাকিব লাগিব। আমি তেওঁলোকক অকল ভাল স্কুলখনত নাম লগাই দিয়ে তাৰপিছত আমি আমাৰ দায়িত্ব শেষ কৰি আমি সেইটো মই ছাপোৰ্ট নকৰোঁ। আমি ল'ৰা ছোৱালীখিনিক স্কুলত মানে ভাল স্কুল এখনত দিম, বা চৰকাৰী স্কুল, ইয়াতে চৰকাৰী স্কুল যে বেয়া সেইটো কথা মই ক'ব খোজা নাই, বা ব্যক্তিগত খণ্ডৰ বিদ্যালয় যে ভাল সেইটো মই ক'ব খোজা নাই। কিন্তু কথাটো হ'ল যে ভাল শিক্ষানুষ্ঠান এটা দি কেনে দায়িত্ব আমাৰ শেষ বুলি ভাবোঁ। আমি তেওঁলোকে আমাৰ ল'ৰা ছোৱালীখিনিয়ে পঢ়িছে নে নাই, কি পঢ়িছে, কেনেকুৱা ধৰণে পঢ়িছে, দিনটোত কিমান ঘণ্টা পঢ়িছে, বা মানে কিবা বেয়া কামত লিপ্ত হৈছে নেকি, সেই বস্তুবোৰত আমি গুৰুত্ব নিদিওঁ। যাৰ কাৰণে আজিকালি এতিয়া হৈছে গোটেই এটা গ্ল'বেলাইজেশ্যনৰ যুগ, এতিয়া মোবাইলৰ যুগ, ইণ্টাৰনেটৰ যুগ, ছ'চিয়েল মিডিয়াৰ যুগ। এতিয়া পঢ়া টেবুলত বহি কেনে ছাত্ৰ এজনে বা ছাত্ৰী এগৰাকীয়ে তেওঁ মোবাইল হেৰি কৰিছে, টিকটক বনাইছে, ফেচবুক কৰিছে, অভিভাৱকসকলে কিন্তু আমি ভাবি আছোঁ যে আমাৰ ল'ৰা ছোৱালীয়ে পঢ়ি আছে, আমি তেওঁলোকৰ ওচৰত কিন্তু কেতিয়াও নাযাওঁ, কি পঢ়িছেনো এবাৰ চাওঁচোন, বা আমাৰ সেই বস্তুটো আমাৰ মানে চিন্তাতে নাই বা আমাৰ সময়ে নাই। মই ভাবোঁ যে সেই বস্তুটোতো অভিভাৱকসকলে গুৰুত্ব দিয়া উচিত। আৰু অভিভাৱকসকলক মোৰ এটাই অনুৰোধ মানে, যে আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীখিনি অকল ভাল স্কুলত নাম লগাই দি আপোনালোকৰ যিখিনি দায়িত্ব, সেই দায়িত্ব শেষ কৰি নাভাবিব। আৰু আমাৰ অভিভাৱকসকলক মোৰ আৰু এটা অনুৰোধ, আপোনালোকে যিখিনি সময় বজাৰত বা কোনোবা চাহ দোকানত বহি কিনে ৰাজনীতিৰ আড্ডা কৰে, ৰাজনীতিৰ কথা পাতে, অনাহকত আড্ডা মাৰে, সেই সময়খিনি যদি আপুনি আপোনাৰ ল'ৰা ছোৱালীৰ কাষত বহি কিনে আপুনি তেওঁক একো সহায় কৰিব নোৱাৰিলেও অন্ততঃ যদি বহি থাকে, নিৰীক্ষণ কৰে যে তেওঁ কি কৰিছে, মই ভাবোঁ যে এই ক্ষেত্ৰত মানে সুফল পোৱা যাব, সুফল এটা পোৱা যাব। আচ্ছা, এই ক্ষেত্ৰত আৰু এটা প্ৰশ্ন আহে, মই ডক্টৰ জহিৰুলহকক সুধিছোঁ যে যিখিনি অভিভাৱক শিক্ষিত বা উচ্চ শিক্ষিত, তেখেতসকলে বাৰু ৰেহনা চুলতানাই কোৱাৰ দৰে তেওঁলোকে এটা তদাৰক কৰিব পাৰিব বা তেওঁলোকৰ সেইখিনি সচেতনতা আছে বুলি আমি ধৰি ল'লোঁ। কিন্তু যিখিনি অভিভাৱক আমাৰ এই বৃহত্তৰ সুন্তলী অঞ্চলত শিক্ষিত নহয়, তেওঁলোকৰ শিক্ষা নাই, আনুষ্ঠানিক শিক্ষা নাই,
তেওঁলোক কেনেদৰে এই সচেতনতাটো দেখুৱালে তেওঁলোকৰ নিজৰ ল'ৰা-ছোৱালী বা ছাত্ৰ-ছাত্ৰীসকল আগবাঢ়ি যাব পাৰিব। মই আপোনাৰ প্ৰশ্নৰ উত্তৰটো দিব আগতে মই নিজৰ ব্যক্তিগত জীৱনৰ কথাখিনি ক'ম অকণমান, যে মোৰ মাতৃ এল পি স্কুল পাছ, মই মেট্ৰিক পৰীক্ষাৰ সময়তেই সৰু আছিলোঁ, চুটিচা পঢ়াইছিলোঁ। হয়, মোৰ মাতৃ কিন্তু ৰাতি 12:30 এটালৈকে সদায়, অন্তত মেট্ৰিকৰ আগৰ 3-4 মাহ সদায় কিন্তু মোৰ লগত জাগি আছিলে, বহি আছিলে আৰু মই পঢ়ি আছিলোঁ। মোৰ মাতৃয়ে মোৰ মেট্ৰিকৰ পঢ়াৰ পৰাখিনি পঢ়োৱাব নোৱাৰে, কিন্তু তেখেতে যিটো বহি থাকি পেলাই মোক মানসিক সাহস দিছে, সেইটো হ'ল তদাৰক। তাৰমানে মাক মোৰ মাতৃ জ্ঞানী, মই ক'ব বিচাৰিছোঁ মোৰ মাতৃ জ্ঞানী আছিল কাৰণে মই আজি এনেকুৱা এটা অৱস্থান, মই যিখিনি অৱস্থাত পাইছোঁ মই ভাবিছোঁ মই লাকি, গতিকে মোৰ মাতৃৰ কাৰণে। গতিকে মই বিচাৰোঁ যিসকল শিক্ষিত অভিভাৱক তেওঁলোকেতো কৰিবই লাগিব, তেওঁলোকৰ এইটো পবিত্ৰ কৰ্তব্য, তেওঁৰ সন্তানৰ প্ৰতি, দেশৰ প্ৰতি এইটো পবিত্ৰ কৰ্তব্য। তাৰ লগে লগে যিসকলৰ শিক্ষা দীক্ষা অকণমান কম, মই নিৰক্ষৰ বুলি ক'ব খোজা নাই, নিৰক্ষৰে যাৰ শিক্ষা দীক্ষাৰ জ্ঞান অকণমান কম, কিন্তু আন দিশৰ সামাজিক জ্ঞান আছে তেওঁৰ, এজন সন্তানক কেনেকৈ তেওঁ কথাৰে আগবঢ়াই লৈ যাব পাৰিব তেওঁ জানে, তেওঁৰ দাবী দমি কি মানিব। গতিকে যদি তেওঁ ৰেহানা চুলতানে কোৱাৰ নিচিনাকৈ আমি ৰাজনীতিৰ আড্ডা বা বিচাৰ আচাৰ ইত্যাদি কমাই পেলাই যদি অকণমান সময় বেছিকৈ ওলাই পেলাই যদি সন্তানৰ লগত বন্ধুত্বপূৰ্ণ সম্পৰ্ক ৰক্ষা কৰি পেলাই যদি আমি তেওঁৰ লিখা পঢ়াৰ কি কৰে কি নকৰে ইত্যাদি খবৰ লওঁ, কি পঢ়িছা, কোনটো টুইংকল টুইংকল পইচা মোক শুনাই দিয়ে, সেইটো ক'ব নালাগে, তুমি কি পৰিস্থিতিত পঢ়ি থাকা, মই আছোঁ, তেনেকুৱা ধৰণৰ কথা যদি মালিৰ সেই ধৰণৰ কাম কৰি যাব পাৰে, তেতিয়াহ'লে মই ভাবিম যে নিশ্চয় আমাৰ সমাজ বা আমাৰ সন্তুলিবাসী ৰাইজ উপকৃত হ'ব। কেৱল যে আমি অশিক্ষিত মানুহখিনিক দোষাৰোপ কৰিম তেনেকুৱা নহয়, আমি শিক্ষিতবোৰে কেনেকুৱা আচৰণ কৰিছে সেই কথাটো বিৰাট ডাঙৰ, গতিকে শিক্ষিতবোৰৰ আচৰণে অশিক্ষিত মানুহখিনি আমাক ফ'ল' কৰে, গতিকে আমাক অনুসৰণ কৰে, গতিকে আমাৰ আচৰণৰ আমাৰ পৰিৱৰ্তন কৰিব, নহ'লে আমাৰ সামগ্ৰিকভাৱে আমাৰ জাতি বা আমাৰ দেশখনক কিন্তু আমি তলফালে লৈ গৈ আছোঁ। আমি চৌপাশৰ জ্ঞান লৈ পেলাই আমি আমাৰ জীৱনৰ পৰা অকণমান সময় উলিয়াই পেলাই আমাৰ সন্তানক যদি দিব পাৰোঁ, তেতিয়াহ'লে মই ভাবোঁ সন্তানৰ ভৱিষ্যত মংগল হ'ব, লগে লগে আমাৰ দেশ, আমাৰ জাতি চবৰে মংগল হ'ব। আমি আচলতে আমাৰ অঞ্চলৰ যিখিনি শিক্ষা শিক্ষিত নহয় অভিভাৱক, তেখেতলোকক আমি দোষাৰোপ কৰিব বিচৰা নাই, আমাৰ অঞ্চলৰ এই যিখিনি শিক্ষিত নহয় অভিভাৱক, তেওঁলোকে নিজৰ ল'ৰা ছোৱালীৰ ওচৰত বহি থাকক, তদাৰক কৰক, সেইটোহে ডাঙৰ প্ৰয়োজন। এইখিনিতে মই ৰেহানাৰ ওচৰত আকৌ যাব বিচাৰিছোঁ। আৰু এটা প্ৰশ্ন আছে যে ছোৱালীক, বিশেষকৈ আমাৰ সমাজত ছোৱালীসকলক কিন্তু এটা বেলেগ দৃষ্টিৰে চোৱা হয় মেট্ৰিক পৰীক্ষাৰ ক্ষেত্ৰত। যদি মেট্ৰিক পাছ কৰিব পাৰিছে তাই পঢ়িব, আৰু যদি পাছ কৰিব পৰা নাই তাইক বিয়া দি দিয়া হ'ব, এইটো কিন্তু এটা প্ৰচলিত প্ৰথাৰ নিচিনা। এই ক্ষেত্ৰত আপুনি কি কয়? তো এইটো কেৱল আমাৰ সমাজতে নহয় বা আমাৰ এইটো অঞ্চলতে নহয়, সাধাৰণতে এই প্ৰথাটো মানে প্ৰত্যেকটো সমাজতে, প্ৰত্যেকখন সমাজতে এই প্ৰথাটো দেখা যায়, ছোৱালীবোৰ অকণমান বেছি বৈষম্যৰ বলি হয়, সেইটো শিক্ষাৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰতে হওক। মানে কিন্তু আমাৰ যিটো, আমি যিটো আমাৰ সম্প্ৰদায়ৰ মাজত, বিশেষকৈ চৰচাপৰি অঞ্চলৰ যিটো সম্প্ৰদায়, এই সম্প্ৰদায়টোৰ মাজত এই প্ৰথাটো বেছি, যে তাত বিভিন্ন ধৰণৰ সমস্যাও আছে, তেওঁ বহুত চহৰ অঞ্চলত স্কুল নাথাকে, বহুত দূৰে দূৰে স্কুল, নদী পাৰ হৈ যাব লাগে, তো পিতৃ মাতৃয়ে মানে ল'ৰা ছোৱালীক ইচ্ছা স্বত্তেও পঢ়োৱাব বিচাৰে, কিন্তু তাৰ সেই ইচ্ছা স্বত্তেও মানে ল'ৰা ছোৱালীখিনি স্কুলত দিব নোৱাৰে। আৰু এই ক্ষেত্ৰত নিজৰ পুত্ৰ সন্তানক যদি স্কুললৈ পঠিয়ায়, ছোৱালীখিনি পঠিয়াব মানে নিবিচাৰে, যে দূৰত স্কুল, তো কেনেকৈ যাব, আৰু আহোঁতে উভতি আহোঁতে দেৰি হ'ব, আৰু বিভিন্ন কাৰণ থাকে, তো এইটো এটা মূল সমস্যা। তাৰপিছতো যিখিনি পঢ়ুৱায়, তাৰপিছত যেতিয়া মেট্ৰিক পৰীক্ষালৈকে যায়, আগতেই কৈ দিয়া হয় তেওঁলোকক, যদি মেট্ৰিক পৰীক্ষা পাছ কৰিব পাৰ তেতিয়াহ'লে তই আৰু পঢ়িব পাৰিবি, মেট্ৰিক পৰীক্ষা যদি ফেইল কৰ তেতিয়াহ'লে তই পঢ়িব নোৱাৰিবি। এই বস্তুটো কিন্তু হয়, এই বস্তুটো কৈ দিয়া হয়, বহুত বহুত মই দেখিছোঁ ছোৱালীবোৰ কৈ দিয়া হয়। তো এই বস্তুটো আচলতে আমাৰ অভিভাৱকসকলৰ এটা সাংঘাতিক এটা ভুল, আৰু সেইটো অকল কোৱাই নহয়, কৰাও দেখা যায়। ছোৱালীজনী যদি ভাল ফলাফল দেখুৱাব নোৱাৰে বা ফেইল কৰে, তেতিয়াহ'লে মেট্ৰিক পৰীক্ষাৰ পাছতেই সেই ছোৱালীজনীক বিয়া দি দিয়া হয়। তো এইটো মই ভাবোঁ যে অভিভাৱকসকলৰ এটা ডাঙৰ এটা দুৰ্বলতা, আৰু গোটেই এটা সমাজখনৰ প্ৰতি, গোটেই সম্প্ৰদায়ৰ প্ৰতি এইটো এটা মানে অভিশাপ স্বৰূপ। তো এই মানসিকতাটো আমাৰ অভিভাৱকসকলে সলনি কৰিবৰ হ'ল, যে মেট্ৰিক পৰীক্ষা জীৱনৰ সৰ্বশেষ পৰীক্ষা নহয়, ইয়াৰ পাছতো আৰু বহুত দূৰ যাবলগীয়া আছে। মেট্ৰিক পৰীক্ষাত ভাল ফলাফল দেখুৱাওক বা নেদেখুৱাওক, পৰৱৰ্তী সময়ত সেই ছোৱালীগৰাকীক কেনেকৈ আৰু আগবঢ়াই নিব, কেনেকৈ উচ্চ শিক্ষিত কৰিব পাৰিব, আৰু কেৱল উচ্চ শিক্ষিতাই নহয় মানে আত্মনিৰ্ভৰশীল কৰিব, আৰু কেনেকৈ মানে উপাৰ্জনমুখী কৰিব ছোৱালীগৰাকীক,
কিন্তু সেয়া নকৰি যেতিয়া বিয়া দি দিয়ে আৰু আপুনি মানে এইটো সবেই জানে, এইটো সৰ্বজন বিধিত বা সকলোৰে কাৰণে পৰিচিত যে এই কম বয়সত বিয়া দিয়া ছোৱালীবোৰ মানে সমাজত এটা মানে অভিশাপৰ নিচিনা হৈ পৰে আৰু কম বয়সত বিয়া হয় ছোৱালী এগৰাকীৰ শৈক্ষিক, সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক, মানসিক সব ক্ষেত্ৰতে ছোৱালী এগৰাকী ভুক্তভোগী হয়। এই যে কম বয়সত বিয়া দি দিয়ে, পঢ়া আধা সামৰি কিনে যে বিয়া দি দিয়ে, তাৰ কাৰণে আমাৰ ছোৱালীবোৰৰ ক্ষেত্ৰত যিটো সমস্যা আটাইতকৈ ডাঙৰ সমস্যা ৰূপে দেখা দিয়ে সেই সমস্যাটো হৈছে কিন্তু নাগৰিকত্বৰ সমস্যা। আমি জানো যে অসমত দীৰ্ঘদিনৰ পৰা যিটো ডি ভোটাৰৰ সমস্যা বা বিদেশী গোচৰৰ যিটো সমস্যা বা ৰিচেণ্ট যিটো মানে এন আৰ চিৰ কাম হৈছে, সেই এন আৰ চি যিটো ফাইনেলিষ্ট হৈ আছে তাত আপোনালোকে মন কৰিব বেছিভাগ কিন্তু মহিলা মানুহ নাম বাদ পৰিছে। তাৰ কাৰণ কি? সেই কথাবোৰ আমাৰ মানে মানুহবোৰে আমাৰ অভিভাৱকসকলে কঢ়িয়াই চোৱা প্ৰয়োজন। এন আৰ চি কালীন যেতিয়া আমি কাম কাজ কৰিছোঁ গ্ৰাউণ্ডত, আমি দেখিছোঁ যে আমাৰ কমিউনিটিৰ বেছিভাগ ছোৱালীৰ নাম মহিলাৰ নাম বাদ পৰাৰ কাৰণ এইটোৱে। ইহঁতৰ ফালৰ পৰা মই এইটো অনুৰোধ কৰিব খুজিছোঁ আপোনালোকৰ ছোৱালীৰ ক্ষেত্ৰত, বিশেষকৈ ছোৱালীৰ শিক্ষাৰ ওপৰত আপোনালোকে গুৰুত্ব দিয়া উচিত। তো অভিভাৱকসকলক মোৰ সেইটোৱে অনুৰোধ যে আপোনালোকে আপোনালোকৰ এই মানসিকতাটো সলনি কৰক আৰু ছোৱালীগৰাকীক মানে উচ্চ শিক্ষাৰ ক্ষেত্ৰত আপোনালোকে আৰু আগ্ৰহী কৰি তোলক, আপোনালোকে উৎসাহ দিয়ক, আপোনালোকে যিমান পাৰে সমৰ্থন কৰক। নিশ্চয় ডক্টৰ জহিৰুল হক, আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আপোনাৰ সামগ্ৰিকভাৱে আমাৰ শিক্ষা ব্যৱস্থাৰ যিবোৰ কথা আমি আলোচনা কৰিলোঁ, গতিকে সদশেষত আপুনি আপোনাৰ কি বক্তব্য আপুনি দাঙি ধৰিব? এতিয়া চাওক, আমাৰ অঞ্চলত সমস্যা বুলিবলৈ বহুত সমস্যা। নিশ্চয় আৰু সকলোবোৰ সমস্যাৰ সমাধানৰ সূত্ৰ এটা বস্তুৰ দ্বাৰাই হয়, সেইটো শিক্ষা। জ্ঞানজড়িত শিক্ষা যদি লাভ কৰা যায় তেতিয়াহ'লে সকলোবোৰ সমস্যাৰ আমি সমাধান কৰিব পাৰোঁ। এদিনত সকলোবোৰ সমস্যা শেষ নহয় বা আমি এক ঘণ্টাত আলোচনাত আমি সকলোবোৰ সমস্যাৰ সমাধান সূত্ৰ উলিয়াই দিব নোৱাৰোঁ। গতিকে কথা হৈছে এয়া আৰম্ভণি। গতিকে এই আৰম্ভণি, শুভাৰম্ভণি যদি আমাৰ অভিভাৱকসকলে যদি অকণমান, আমি যি অকণমান দুই এটা পৰামৰ্শ দিব পাৰিছোঁ, সকলো জ্ঞান আমাৰ নাই, যি অকণমান দুই এটা পৰামৰ্শ দিব পাৰিছোঁ, সেই দুই এটা পৰামৰ্শ যদি কামত খটুৱায় তেতিয়াহ'লে মই ভাবিম যে আমাৰ আলোচনাও সাৰ্থক হৈছে আৰু আমাৰ অভিভাৱকসকলৰ জৰিয়তে, আমাৰ ছাত্ৰ ছাত্ৰীৰ জৰিয়তে আমাৰ সুদিন ঘূৰি আহিব, সন্তুলিত সোণ বুটলিবৰ পৰা সময় আহিব। নিশ্চয় ধন্যবাদ ডক্টৰ জহিৰুল হক আপোনাক। মই একেবাৰে শেষত ৰেহেনাৰ পৰা জানিব বিচাৰিম, আমাৰ এই বৃহত্তৰ সুন্দৰী অঞ্চল আগতেও এটা কিন্তু খুব এটা সুনাম আছিল শিক্ষাৰ ক্ষেত্ৰত আৰু সংস্কৃতিৰ ক্ষেত্ৰত, এই সুনামটো যেন আমি ধৰি ৰাখিব পৰা নাই। যিসকল শিক্ষিত ল'ৰা ছোৱালী উঠি আহিছে, সন্তুলিৰ যি গৌৰৱ, সন্তুলিৰ যি সুনাম আছিলে, সেই সুনামটো আমি কেতিয়া আকৌ মানে কেনেকে আমি ঘূৰাই আনিব পাৰোঁ? আৰু অভিভাৱকসকলৰ, মই আগতে কৈছোঁ আৰু এবাৰ কৈছোঁ যে অভিভাৱকসকলৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত নিৰ্ণয়ত আৰু এজন সুনাগৰিক বা মানে ভাল মানুহ এজন কৰাৰ ক্ষেত্ৰত যথেষ্ট দায়িত্ব আছে। সেই অভিভাৱকসকলে দায়িত্ব পালন কৰক, আমাৰ এই অঞ্চলটোৰ ল'ৰা ছোৱালীবোৰক কেনেকৈ আমি আগবঢ়াই নিব পাৰোঁ সেই ক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ পন্থা হাতত ল'ব লাগে, বিভিন্ন ধৰণৰ মানে কাম কাজত আমি আগভাগ ল'ব লাগে আৰু ল'ৰা ছোৱালীখিনিক একেলগে সমূহীয়াভাৱে ল'ৰা ছোৱালীখিনিক আগবঢ়াই নি কিনে সেই সন্তুলিৰ যি গৌৰৱ, সন্তুলিৰ যি সুনাম আছিলে, সেই সুনাম মানে আকৌ ঘূৰাই আনিবৰ কাৰণে আমি সমূহীয়াভাৱে চেষ্টা কৰিলেহে সুফল লাভ কৰিম। অনুষ্ঠানৰ শেষ পৰ্যায়ে আমি আহি পাইছোঁ। মই ডক্টৰ জহিৰুল হক আৰু ৰেহেনা চুলতানাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই আলোচনাত অংশগ্ৰহণ কৰাৰ বাবে। আমি ইমান পৰ আমাৰ বৃহত্তৰ সুন্তলী অঞ্চলৰ শিক্ষা ব্যৱস্থাৰ ওপৰত যি আলোচনা কৰিলোঁ, এয়াই শেষ কথা নহয় আৰু এয়াই যে সৰ্বসিদ্ধ কথা হ'ব লাগিব সেইটো আমি দাবী নকৰোঁ। কিন্তু এই অঞ্চলৰ উচ্চ শিক্ষিত যুৱক যুৱতী হিচাপে আমি যি অনুভৱ কৰিছোঁ সেয়া আমি ব্যক্ত কৰিলোঁ আপোনালোকৰ আগত। আমাৰ কথাৰ শুদ্ধতা বা আমাৰ কথাৰ গ্ৰহণযোগ্যতা দৰ্শকৰ বিচাৰ্য বিষয়, কিন্তু আমি আমাৰ বক্তব্যখিনি দাঙি ধৰিছোঁ, এয়া আমাৰ দায়িত্ব বুলি আমি অনুভৱ কৰিছোঁ, সেইকাৰণে আমাৰ এই অনুষ্ঠানটো আমি কৰিলোঁ। গতিকে মই ক'ব বিচাৰোঁ যে আমাৰ এই অনুষ্ঠান চাই আমাৰ এই বৃহত্তৰ সুন্তলী অঞ্চলৰ কোনো অভিভাৱকে যদি উৎসাহ পায় বা তেওঁলোকৰ ল'ৰা ছোৱালীক আগবঢ়াই দিয়াৰ ক্ষেত্ৰত এটা দিশ তেওঁলোকে দৰ্শন কৰিব পাৰে, তেতিয়াহ'লে আমাৰ এই আলোচনা সফল হ'ব আমি আশা কৰিছোঁ। সেয়ে হওক, আৰু আমাৰ বৃহত্তৰ সুন্তলী অঞ্চলৰ সেই শৈক্ষিক যি অৱস্থাৰ পৰিৱৰ্তন হ'ব লাগে বুলি আমি আলোচনা কৰিলোঁ, সেয়া হৈ উঠক। ঈশ্বৰে, সৃষ্টিকৰ্তাই আমাক সেই ক্ষেত্ৰত সহায় কৰক বুলি আমি দোৱা মাগিছোঁ আৰু আপোনালোক সকলোৰে পৰা আমি এইখিনিতে বিদায় মাগিছোঁ। নমস্কাৰ।